আহকসাও রাজ্যখনৰ আজি দিনটোৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ হদিয়াৰ পৰা ধুবুৰীলৈ আঞ্চলিক বাতৰি। ধেমাজি কাণ্ডৰ পুনৰাবৃত্তি গুৱাহাটী মহানগৰীৰ উপকণ্ঠত আমসিং জোৰাবাটত প্ৰেমিকাক হত্যা উদণ্ড প্ৰেমিকৰ প্ৰেম প্ৰত্যাখ্যানৰ বাবেই হত্যা কলেজীয়া ছাত্ৰীক মাতৃৰ সন্মুখতেই গাড়ীৰ পৰা টানি আনি ডিঙিৰেপি হত্যা আৰক্ষীৰ জালত হত্যাকাৰী উদণ্ড প্ৰেমিক সঞ্জয় লালু দীৰ্ঘদিনীয়া স্থানীয় মৰমী তাঁতিক সঞ্জয়ৰ প্ৰেম নিবেদন জোৰাবাটৰ শান্তিবস্তিৰ বাসিন্দা আছিল উদণ্ড সঞ্জয় নগাঁৱৰ খুটিয়াকটীয়াত গুলীচালনাৰ ৰহস্যবিদ উপ আৰক্ষী অধীক্ষক ত্ৰিদীপ কুম্বাঙে চলাইছিল গুলী ড্ৰাগছ সৰবৰাহকাৰীলৈ লক্ষ্য কৰি চলাইছিল গুলী এখন ছুইফ্ট ডিজাৰ আহিছিল ড্ৰাগছ সৰবৰাহকাৰী সৰবৰাহকাৰী কেইজনে আৰক্ষীৰ চকুত ধূলি দি পলাবলৈ চেষ্টা কৰিছিল ঘটনাত আহত হোৱা নাই কোনোজন লোক নগাঁও ৰেডিঅ' চেণ্টাৰৰ সমীপত সংঘটিত হ'ল এই গুলীচালনাৰ ঘটনা চি বি আইৰ বিশেষ ন্যায়াধীশৰ আদালতত ৰঞ্জিত কুমাৰ বৰা ডেপুটি চিফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ ৰঞ্জিত কুমাৰ বৰা ছানৰাইজ ডিভাইচ প্ৰাইভেট লিমিটেডৰ সঞ্চালক চিত্তন জৈনক হাজিৰ কৰোৱা হৈছে আদালতত প্ৰতিষ্ঠানটোৰ কৰ্মচাৰী নীৰজ কুমাৰকো হাজিৰ কৰা হৈছে 15 লাখ টকা উৎকোচ লওঁতে গ্ৰেপ্তাৰ হৈছিল ৰেলৱে ৰঞ্জিত বৰা ন্যায়িক জিম্মালে প্ৰেৰণ ছাইবুৰ ৰহমানক 3 দিনৰ চি এম ভিজিলেন্সৰ জিম্মাত আছিল ছাইবুৰ তৃতীয়বাৰৰ বাবে গ্ৰেপ্তাৰ হৈছিল ছাইবুৰ ৰহমান ভূমি কেলেংকাৰীত জড়িত আছিল এই ছাইবুৰ ৰহমান শতাধিক গাড়ী চুৰি কৰি অৱশেষত আৰক্ষীৰ জালত পৰিল এটা বৃহৎ চক্ৰৰ এজন সদস্য পাণবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কুখ্যাত চোৰটোক ধৃত চোৰটোৰ নাম ভোগেশ্বৰ নৰ ওৰফে এম ডি চোৰটোক গ্ৰেপ্তাৰ হোৱাৰ পাছতেই নিজৰ গাড়ী বিচাৰি থানাত হাহাকাৰ পৰিস্থিতি সৃষ্টি কৰে বহুসংখ্যক লোকে আৰ্থিক সংকটত ভুগিছে মহানগৰ আৰক্ষী সমগ্ৰ আৰু মহানগৰ আৰক্ষী থানাত দুদিন ধৰি বন্ধ হৈ আছে তেলৰ যোগান আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰিকল্পনাৰ অভাৱত ইন্ধনৰ পৰা বঞ্চিত হ'ব লগা হৈছে মহানগৰৰ আৰক্ষী তেল ডিপুক দিবলৈ আছে প্ৰায় 11 কোটি টকা থানা শীৰ্ষ বিষয়াৰ এস্কৰ্টলৈ ব্যাহত তেল যোগান কাইলৈৰ পৰা আৰক্ষীক তেল দিব পেট্ৰল পাম্পে বিত্ত বিভাগে বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই মুকলি কৰিলে ঠন প্ৰাগ নিউজৰ বাতৰিৰ পাছতেই তৎপৰ হৈ পৰিল ৰাজ্যৰ বিত্ত বিভাগ এফালে কলাক্ষেত্ৰত প্ৰদেশ কংগ্ৰেছৰ প্ৰশিক্ষণ শিবিৰ আনফালে দিছপুৰত বিস্ফোৰণ দলৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী দলীয় নেতৃত্বৰ ভুলৰ বাবেই কংগ্ৰেছৰ শোচনীয় অৱস্থা বুলি মন্তব্য ভৰিৰ তলত মাটি নথকা একাংশ কা পুৰুষ নেতাই দল চলাইছে বুলি মন্তব্য প্ৰকাশ কৰিলে শ্বেৰমানে জনসংখ্যা নিয়ন্ত্ৰণ বিধেয়ক বাতিলৰ বাবে শ্বেৰমানৰ দলৰ একাংশই হেঁচা দিয়া বুলিও অভিযোগ আনহাতে এই বিষয়ত দলৰ দুজন নেতাই এ আই চি চিত শ্বেৰমানৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে বুলি মন্তব্য দিলে বিধায়কগৰাকীয়ে প্ৰটকল ৰক্ষা নকৰা এনে নেতাৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙক ব্যৱস্থা ল'বলৈ দাবী জনালে শ্বেৰমান আলীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পাছত এইবাৰ দিছপুৰ মহাবিদ্যালয়ত কভিডৰ সংক্ৰমণ মহাবিদ্যালয়খনৰ 3গৰাকী শিক্ষক 3 শিক্ষাৰ্থী আক্ৰান্ত হৈছে কভিডত মহাবিদ্যালয়খনত চলি থকা প্ৰি টেষ্টৰ মাজতেই ধৰা পৰিল কভিড দুদিন পূৰ্বে গুৱাহাটী বিশ্ববিদ্যালয়ত আক্ৰান্ত হৈছিল 18জন ছাত্ৰ ছাত্ৰী ইফালে করিমগঞ্জত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ দুদিনৰ ভিতৰত নতুনকৈ 12জন লোক আক্ৰান্ত হৈছে কোভিডত 8জন কৰোণা আক্ৰান্ত হাস্পতালত ভৰ্তি কৰোৱা হৈছে কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাত আতংকিত হৈ পৰিছে ৰাইজ ৰামনগৰৰ এটা গুদামত অভিযান কাছাৰ আৰক্ষীৰ গুদামত অবৈধভাৱে মজুত 100 বস্তাৰো অধিক সাৰখিনি জব্দ কৰি গুদাম চিল কৰে আৰক্ষীয়ে মিজোৰামলৈ যোৱাৰ পথতো জব্দ 16 চকীয়া সাৰ ভৰ্তি ট্ৰাকখনত আছিল 306 বস্তা সাৰ ৰাজ্যত পুনৰ আৰম্ভ কা আন্দোলন সোণাৰীত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত উত্তাল প্ৰতিবাদ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে নগাঁওতো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কা বিৰোধী প্ৰতিবাদ ৰাজ্যত প্ৰবল কা বিৰোধী আন্দোলন কৰাৰ হুংকাৰ দিলে দলটোৰ নেতৃত্বই প্ৰধানমন্ত্ৰীক কা আইন বাতিল কৰিবলৈ হুংকাৰ দিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আৰক্ষী ড্ৰাগছ বিৰোধী অভিযানলৈ কেৰেপ নকৰি ৰাজ্যৰ অব্যাহত ড্ৰাগছৰ সৰবৰাহ প্ৰতিদিনেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত উদ্ধাৰ বৃহৎ পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ বুধবাৰে নগাঁৱত প্ৰায় 10 লাখ টকাৰ হেৰইন জব্দ কৰা হৈছে নাৰমাৰীৰ জাকিৰ হুছেইনৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰে হেৰইনখিনি আৰক্ষীয়ে আটক কৰিছে জাকিৰ হুছেইনসহ ভগ্নী আস্মিতা খাতুনকো শিৱসাগৰৰ চাইলেণ্টযুক্ত পথ নিৰ্মাণৰ গুৰুতৰ অনিয়ম জি ডি চি এল আৰু উপ ঠিকাদাৰী প্ৰতিষ্ঠান ভি এছ ডিৰ লুণ্ঠন কাম নকৰাকৈ সৰকালে 25 লাখ টকাৰ অতিৰিক্ত বিল পথৰ বাবে আবণ্টিত হৈছিল 398 কোটি টকা এন এইচ আই ডি চি এলৰ নিগেটিভ লিষ্টত জি ডি চি এল আৰু ভি এছ ডি
নগাঁও আৰক্ষীৰ জালত এজন দালাল ইমৰান হুছেইন উৰফে ইৰানক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। নগাঁও খ্ৰীষ্টান বস্তিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ইমৰানক। সুদৰ নামত বহু লোকক সৰ্বশান্ত কৰাৰ অভিযোগ। নগাঁও আৰক্ষীৰ মাটি দালালটো জড়িত ইমৰান। গুৰেশ্বৰৰ নাওবান্ধাত বন গাহৰিক সন্ত্ৰাস। বন গাহৰিৰ আক্ৰমণত আহত চাৰিজন কৈলোক। আহত দীপেন বড়ো, বিক্ৰম বড়ো, কোমল বড়ো, মনোৰাম বড়ো নামৰ আন এজন লোকো আহত হৈছে। আহতসকলক নাওকটা ক্ষুদ্ৰ প্ৰাথমিক হাস্পতালত ভৰ্তি কৰোৱা হৈছে। বন গাহৰি খেদাৰ চেষ্টা বন বিভাগৰ লোকৰ। ধুবুৰীৰ ছাগলীয়াত চুপাৰী ভৰ্তি ট্ৰাক জব্দ। বাৰচকীয়া ট্ৰাকৰ পৰা জব্দ 285 বস্তা চুপাৰী। ছাগলীয়া আৰক্ষীয়ে জব্দ কৰিছে চুপাৰীখিনি। ট্ৰাকখনৰ নাম্বাৰ A17C300005। তেজপুৰত অসম সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি সাহিত্য কাণ্ডাৰী পদ্মনাথ গোহাঁই বৰুৱাৰ 150 বছৰীয়া জন্ম জয়ন্তীৰ সামৰণি অনুষ্ঠান। অসম সাহিত্য সভাৰ উদ্যোগত তেজপুৰৰ 5টাকৈ স্থানত দুদিনীয়া কাৰ্যসূচীৰে স্মৰণ কৰা হয় পদ্মনাথ গোহাঁই বৰুৱা। শিৱসাগৰটো সদৌ অসম আহোম সন্থাৰ উদ্যোগত স্মৰণ কৰে সাহিত্য জগতৰ কাণ্ডাৰীগৰাকীক।